কি নাম আপোনাৰ? জুনমণি বসুমতাৰী। ক'ৰ পৰা আহিছে? মই গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ স্যাৰ। বেমাरा स्लिप दिग जादोंमोन L4 L5 बेनिफ्राय माने खामानि मावनाय जोबोर खस्थ' मोनदों आरो एकदम गसंनाबो थानो हाया उन्दुना थानो हाया जेबो खामानिखौनो मावनाय माने शान्ति मोनाखैमोन। नमस्कार বাইদেউ। नमस्कार কি গোৱালপাৰা? হয় স্যার। কি অসুবিধাত আহিছিলে? মোৰ L4 L5 স্লিপ ডিস্ক হৈছিলে মানে এনেই অকণ কঁকালটো 10 মাহৰ পৰা বিষাই আছিলে তাৰপিছত 5 মাহ বেছি হ'ল আৰু এনে থিয় দিব নোৱাৰো তেনেকৈ ভাল বেছি সময় মানে বহি থাকিবও নোৱাৰো শুবও তেনেকৈ নোৱাৰো সাধাৰণ মানে মাইকী মানুহৰ যিবিলাক সাধাৰণ কাম সেইবিলাক কৰোঁতে বহুত অসুবিধা হৈছিলে তাৰপিছত বহুত জেগাত দুখুৱালোঁ তাৰমানে ছাৰ দুখাই ভাল নাপালোঁ তাৰপিছত গোৱালপাৰাৰ এজন ছাৰ তাত দুখালোঁ তেখেতে এমাহৰ মানে হেৰি দিছিলে ঔষধ পাতি দিছিলে তাৰপিছত এইটো খাই যদি ভাল নাপায় তেতিয়াহ'লে অপাৰেশ্যন কৰিব লাগিব বুলি কৈছিলে আৰু তাৰপিছত তেখেতে এটা কথাও কৈ দিলে যে থেৰাপিটো লৈ লওঁ কি জানিব ভালো পাব পাৰে এনেকৈ বুলি ক'লে তাৰপিছত আমি থেৰাপি চেণ্টাৰ বিচাৰিলোঁ ওচৰত এটা আয়ুৰ্বেদিক থেৰাপি চেণ্টাৰ আছে আমাৰ হস্পিটেল আছে আয়ুৰ্বেদিক তাত আমি লৈ চালোঁ তাতো ইমান ভাল নাপালোঁ তাৰপিছত আপোনাৰ চেণ্টাৰটোৰ কথা গম পালোঁ মানে ইয়াত অহাটো আমি থিৰাং কৰিলোঁ আৰু চাগে ছাৰৰ তাত গ'লে ভাল হ'ব বুলি মানে এটা বিশ্বাস লৈ আহিছিলোঁ আজি বিশ্বাসটো মানে ভাল হৈ গ'ল তাতে ছাৰ কথাবিলাক মানিব এক্সাৰচাইজ কৰিব এইবিলাক বেমাৰ এনেকুৱা এবাৰ অহাৰ পিছত গাত মানুহে যদি এক্সাৰচাইজ নকৰে বা নিয়মত নচলে তো গোটেই জীৱন মাজে মাজে বিষটো ডিষ্টাৰ্ব দি থাকে গাড়ীটো যিমান ভালকৈও বনাওক যদি গাড়ীটো আকৌ বেয়াকৈ চলায় বেয়া হ'বই আৰু গাড়ী মালিকে যদি গাড়ীটো ভালকৈ চলায় তো গাড়ী বেয়া নহ'ব মাজে মাজে সাৰ্ভিসিং কৰি থাকিলে হ'ল সাৰ্ভিসিং মানে এক্সাৰচাইজ ঢিলা ৰখ ঢিলা ভাল লাগি আছে এতিয়া ভাল লাগিছে ছাৰ বিষ কমিছেনে কমিছে ছাৰ आंना बेमारा स्लिप दिग जादोंमोन L4 L5 बेनिफ्राय माने खामानि मावनाय जोबोर खस्थ' मोनदों आरो एकदम गसंनाबो थानो हाया उन्दुनायाव बारा थानो हाया जेबो खामानिखौनो मावनाय माने शान्ति मोनाखैमोन ओमफ्राय बेयाव सेन्टाराव सारनि सेन्टाराव फैनानै मोजां मोनदों आरो दा नोंथांमोना जुदि सोरहाबा बिदि जादों माबायाव बिखुआव भुगिना दङबा बेयाव सारनियाव फैनो हायो आरो